নমস্কার প্ৰিয় শ্ৰোতা বন্ধু, ভয়েস অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ দিনটো ৰাতিপুৱা। আজি 1943 চনৰ জেঠ মাহৰ 7 দিন আৰু ইংৰাজী 2021 চনৰ মে মাহৰ 22 তাৰিখ। আজি দিনটোত সূৰ্যোদয়ৰ সময় হ'ল পুৱা 4:37:53 আৰু সূৰ্যাস্তৰ সময় হ'ল আবেলি 6:02:53। আজি শুক্লা একাদশী। আজি বৰপেটা সত্ৰৰ প্ৰথম সত্ৰাধিকাৰ স্বৰ্গীয় মথুৰা দাস গুহা আটাৰ আবিৰ্ভাৱ তিথি। আজিৰ দিনটোৰ শুভ সংখ্যা হ'ল 5 আৰু 8, আৰু শুভ ৰং নীলা আৰু ক'লা। দিনটোৰ যাত্ৰাত তিল অথবা মাটিমাহ খাব। উন্মাদ অথবা দিব্যাংগক খাদ্য আৰু বস্ত্ৰদান কৰিব। দিনটোৰ যাত্ৰাকালত মহানিম বা নীলা ফুল গছত পানী দি যাত্ৰা কৰিব। এতিয়া আহোঁ আজিৰ দিনটোৰ ৰাশিফললৈ। আজিৰ দিনটোত মেষ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত মানসিক কষ্ট আৰু দেহ পীড়াৰ যোগ দেখা যায়। সেইদৰে বিষ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত শুভ সংবাদ লাভৰ যোগ দেখা যায়। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত কৰ্মত বাধা সন্মুখীন হোৱাৰ যোগ দেখা যায়। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত সন্মান তথা স্বীকৃতি লাভৰ যোগ দেখা যায়। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত কৰ্মত জটিলতা লাভৰ যোগ দেখা যায়। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত শাৰীৰিক পীড়া আৰু অৱসাদ লাভৰ যোগ দেখা যায়। তুলা ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত বুদ্ধিহানি আৰু মানসিক কষ্টৰ যোগ দেখা যায়। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত ভ্ৰমণ লাভৰ যোগ দেখা যায়। ধনু ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত অযথা সময় ব্যয় আৰু কৰ্মবিমুখিতাৰ যোগ দেখা যায়। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত আত্মীয় আৰু বন্ধু আগমনৰ যোগ দেখা যায়। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত ধন আগমন আৰু সঞ্চয় বৃদ্ধিৰ যোগ দেখা যায়। মীন ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত ৰাজভয় বা তেনে বিষয়ক সন্মুখীন হোৱাৰ যোগ দেখা যায়। প্ৰিয় শ্ৰোতা বন্ধু, এই চেনেলটো ছাবস্ক্রাইব, লাইক আৰু কমেন্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ আজি দিনটোৰ শুভ হওক, মংগলময় হওক তাৰে কামনাৰে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।